নমস্কাৰ মোৰ ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক শিকাম মাইক্ৰ'ছফ্ট এক্সেলত EMI কেনেকৈ কেলকুলেশ্যন কৰা হয়। হাউ টু কেলকুলেট EMI। তো এইখিনি মই ফৰ্মেট আগতে বনাই থৈছোঁ। ইয়াত চাব ভালদৰে ভিডিঅ'টো। লোন এমাউণ্ট 13,498 rupees আৰু ইয়াতে আপোনাৰ ৰেট অফ ইণ্টাৰেষ্ট আছে আপোনাৰ 17%। ডিউৰেশ্যন আছে 9 months। ইয়াতে সিৰিয়াল নাম্বাৰ যেটো কলম আছে চাব 1 পৰা 9 লৈকে 9 মাহ। PMT মানে পেমেন্ট প্ৰত্যেক মাহত পেমেন্ট কিমানকে কৰিব লাগিব এইখিনি টোটাল পেমেন্ট কিমান হ'ব এইখিনি আৰু আপোনাৰ টোটাল ইন্টাৰেষ্ট পেমেন্ট কিমান হ'ব এইখিনি এইটো কলম। তো ফার্স্ট টাইম আমি ক্যালকুলেশন কৰিম পেমেন্ট ইকুয়াল PMT তলত আহি গৈছে ডাবল ক্লিক কৰি দিছো। তাৰ পাছত ইয়াতে চাব ৰেট আহিছে ৰেট 17%। এইটো আপোনাৰ 1 বছৰৰ হয় ডিভাইডেড বাই 12 হ'ব। 1 মাহৰ যদি হয় ডিভাইডেড বাই 12 দি পেলাই কমা দি এন পাৰ মানে আপোনাৰ 9 ইয়াতে ক্লিক কৰি দিছো। কমা দি পেলাই PV প্ৰেজেন্ট ভ্যালু লোনৰ প্ৰেজেন্ট ভ্যালু আছে 13,498 ইয়াতে ক্লিক কৰি দিছো। ইয়া ব্ৰেকেট ক্লোজ কৰি এন্টাৰ কৰি দিছো। এতিয়া মাউসটো ড্ৰেগ কৰি দিছো তললৈ। এইটো আপোনাৰ ভ্যালুটো ফুল হৈ গৈছে ডিলিট কৰি দিছো। ইয়াতে কি কৰিব লাগিব এইটো আপোনাৰ লক কৰিব লাগিব। কিবোৰ্ডৰ পৰা F4 প্ৰেছ কৰি পেলাই লক কৰিব পাৰি। ইয়া লক কৰি দিছো F4 প্ৰেছ কৰি। তো এইখিনি লক কৰি দিছো এইখিনি লক কৰি দিছো F4 প্ৰেছ কৰি পেলাই ড্ৰেগ কৰি দিছো এনেকা আহি গৈছে। তাৰ পিছত আহিব আপোনাৰ PPMT মানে আপোনাৰ যেটো আপোনাৰ প্ৰিন্সিপাল এমাউন্ট হয় যেটো প্ৰেজেন্ট ভ্যালু তাৰ পেমেন্ট কিমান হ'ব এইখিনি কৰি আছো ইকুয়াল PPMT ডাবল ক্লিক কৰি দিছো। ৰেট হৈছে আপোনাৰ 17% ডিভাইডেড বাই 12 কমা দি পেলাই ইয়াতে পাৰ আছে মানে 1 মাহৰ কিমান হ'ব। ইয়াতে সিৰিয়াল নম্বৰৰ যেটো 1 আছে 1 টো আমি ক্লিক কৰি দিছো। কমা দি পেলাই এন পাৰ ইয়া মানে 9 মান্থ নট ক্লিক কৰি দিছো। কমা দি পেলাই প্ৰেজেন্ট ভ্যালু 13,498 ইয়াতে ক্লিক কৰি ব্ৰেকেট ক্লোজ কৰি এন্টাৰ মাৰি দিছো। তো আগৰ নিচিনা ইয়াটো আপুনি লক কৰি দিব লাগিব। F4 প্ৰেছ কৰি পেলাই ইয়া লক কৰি দিছো। ইটোটো নালাগে এটো লক কৰি দিছো এটো লক কৰি দিছো এন্টাৰ মাৰি পেলাই মাউস ড্ৰেগ কৰি দিছো তললৈ। ইয়া তাৰ পিছত আহিব IPMT মানে ইন্টাৰেষ্ট পেমেন্ট ক্যালকুলেশন ইকুয়াল IPMT তলত আহি গৈছে ডাবল ক্লিক কৰি দিছো। ইয়াতে ৰেট হৈছে আপোনাৰ 17% ডিভাইডেড বাই 12 হ'ব। কমা দি পেলাই পাৰ হৈছে আপোনাৰ E2 কলমত এটো আমি লিখি দিছো E2 কমা দি পেলাই এন পাৰ 9 মান্থ কমা দি পেলাই প্ৰেজেন্ট ভ্যালু 13,498 ইয়াতে ক্লিক কৰি দিছো ব্ৰেকেট ক্লোজ কৰি এন্টাৰ মাৰি দিছো আহি গৈছে। ইয়াতে আমি লক কৰি দিছো F4 প্ৰেছ কৰি পেলাই ইয়া লক কৰি দিছো F4 প্ৰেছ কৰি লক কৰি দিছো। মাউস ড্ৰেগ কৰি দিছো তললৈ। ইয়া প্ৰত্যেক মাহৰ পেমেন্ট কিমান হ'ব এইখিনি ইন্টাৰেষ্ট কিমান হ'ব প্ৰেজেন্ট ভ্যালু কিমান হ'ব যাব। ইয়া এটো আমি ডিলিট কৰি দিছো। আগতে ফৰ্মুলা এপ্লাই কৰা আছিল তো নতুনকে কৰিছো ইকুয়াল SUM সাম ডাবল ক্লিক কৰি দিছো। ৰেঞ্জ সিলেক্ট কৰিছো ব্ৰেকেট ক্লোজ কৰি এন্টাৰ। ইয়া টোটাল আহি গৈছে। PPMT আমি টোটাল কৰো ইকুয়াল সাম ইয়া ডাবল ক্লিক কৰি দিছো। ৰেঞ্জ সিলেক্ট কৰিছো ব্ৰেকেট ক্লোজ এন্টাৰ। তাৰ পিছত এইখিনি ডাবল ক্লিক কৰি দিছো
ৰেণ্ট চিলেক্ট ব্ৰেকেট ক্লোজ ইণ্টাৰ টোটেল ইণ্টাৰেষ্ট কিমান হ'ল তো এইখিনি আমি ক্যালকুলেশন কৰোঁ যেটো লিখা আছে EMI পারমানেন্ট PMT ডাবল ক্লিক রেট অফ ইন্টারেস্ট ডিভাইডেড বাই 12 কমা দি পেলাই 9 কমা দি পেলাই প্রেজেন্ট ভ্যালু ব্রেকেট ক্লোজ ইন্টার এটো ফরম্যাটটো চেঞ্জ কৰি দিও রাইট ক্লিক কৰি পেলাই ফরম্যাট সেলস এটো সিলেক্ট কৰি ওকে কৰি দিছো বাস এখানে টোটাল পেমেন্ট এখানে টোটাল পেমেন্ট ইকুয়াল SEM ডাবল ক্লিক রেন্ট সিলেক্ট কৰিছো ব্র্যাকেট ক্লোজ এন্টার টোটাল ইন্টারেস্ট পেমেন্ট SEM এটো রেন্ট সিলেক্ট কৰি ব্র্যাকেট ক্লোজ কৰি এন্টার তো চাবো এখানে লোন অ্যামাউন্ট 13,498 rupees 13,498 আৰু ইয়াতে এক্সট্ৰা পেমেন্ট মানে ইন্টারেস্ট কিমান কৰিব লগা আছে 974 rupees টোটাল 14,472 rupees এখানে তো আজিৰ ভিডিওটোত এইখিনি ভিডিওটো ভাল লাগিলে চেনেলটো সাবস্ক্রাইব কৰিব লাইক কৰিব কমেন্ট কৰিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ